কি লিখা আছে, মহাত্মা গান্ধী নেশ্যনেল ৰুৰেল এমপ্লয়মেণ্ট গেৰাণ্টি এক্ট, ও ৰুৰেল ডেভেলপমেণ্ট, গুড গুড ওৱান। প্ৰথম কথা ঠাণ্ডা, আৰু ছেকেণ্ড কথা হৈছে বৰষুণ দি আছে। দেখিয়ে চাগে নিশ্চয় গম পাইছে মই বৰ্তমান গাঁৱত আছোঁ। তো হেল্ল' গাইজ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল, মই ভাস্কৰ। আৰু আফটাৰ লং টাইম, তাৰপৰা বহুত গেপ হৈ গ'ল, কমেও মোটামুটি আপোনাৰ একমাহ ডেৰমাহমান হৈছে। ডিচেম্বৰৰ পৰা চাগে ভিডিঅ' ভালকৈ দিব পৰাই নাছিলোঁ মই, তাৰপৰা বাপ এই এক্সাম থাকি গ'ল, তাৰপিছত আৰু ইপিনে গাটো বেয়া থাকে, জ্বৰ কাহ চৰ্দি, তাৰপিছত আৰু ইপিনে টাইম নোপোৱা হৈ গ'লোঁ, পঢ়িব লগা হয়। চ' আজি বৰ্তমান মই গাঁৱত আছোঁ আৰু এনেকৈ ভাবিলোঁ বোলো ভিডিঅ' এটা বনাই দিওঁ নেকি। মই এইটো মই বৰ্তমান আছোঁ পাঠশালাত, পাঠশালা মুগুৰীয়া গাঁওখন, আৰু ইয়াতে মোৰ দেউতাৰ ঘৰ হয়। সৰুতে যেতিয়া আহিছিলোঁ ইয়াতে মানে বহুত কথা আছে আৰু ক'বলৈ চেষ্টা কৰিম কি কি কৰিছিলোঁ সৰুতে। খুৰাহঁতৰ ঘৰ আছে ইয়াতে, বৰদেউতাৰ ঘৰ আছে। তো মোৰ পিছফালে এডাল, ইফালে এডাল বগৰী গছ এডাল আছে। সৰুতে যেতিয়া সৰু আছিলোঁ তেতিয়া মানে কি কৰিছিলোঁ, ভাই বৰষুণ পেলাইছিলে, কি কৰিছিলোঁ মানে গছডালো সৰু আছিল, এতিয়া গছডালো ডাঙৰ হৈছে। আমি গৰম দিন নহয় আৰু এইখিনি এতিয়া যোনটো বতৰ চলি আছে এনেকুৱা বতৰতে অহা আছিলোঁ ন, বন্ধ চন্ধ আছিল। চ' আহোঁ, সেইফালে বগৰী চিঙা আছিলোঁ, কিন্তু এতিয়া মানে গছডালত বগৰীবোৰ চব শুকাই গৈছে, নহ'লে এতিয়াও চিঙিলোঁ হয়। আৰু কি ক'ম, তেতিয়া আগতে মানে কেনেকুৱা আছিল, খুৰাহঁতে যেতিয়া ৰাতিপুৱা গৰু গাড়ীখন লৈ অহা আছিল, আমি ঘৰৰ পৰা ডাইৰেক্ট দৌৰি অহা আছিলোঁ, আহি পেলাই ডাইৰেক্ট আৰু খুৰা কৰি হ'লেও খোৱা কৰি লেঠা নাই, চোৱা চাই লেঠা নাই, আৰু মাক কোৱা কৰি লেঠা নাই, ডাইৰেক্ট দৌৰি আহি গৰু গাড়ীত উঠোঁ, উঠি পেলাই ডাইৰেক্ট পথাৰত। সেয়া পথাৰৰ অলপমান দৃশ্য আপোনালোকে দেখা পাব, এই চব পুৰা সিপিনে কুঁৱলি, আৰু এতিয়া বৰ্তমান মানে বৰষুণ দিছে, বৰষুণ পেলাইছে, কেমেৰাৰ লেন্সত দেখা নাপায় আপোনালোকে, কিন্তু বৰষুণ দিছে, সেইকাৰণে মই টুপিটো লগাই থৈ দিছোঁ। বহুত চেঞ্জ হৈ গ'ল, আগতে সৰুতে যেনেকুৱা জেগাটো যেনেকুৱা আছিল এতিয়া বহুত চেঞ্জ হৈছে, ঘৰ বাৰী ৰাস্তা ঘাট, তাৰপিছত বহুত আৰু মানুহো চেঞ্জ হৈ গ'ল। আৰু ইফালে অলপ দেখাই দিওঁ, এনেকৈ এই গোটেই পথাৰ, এয়া এইফালে ৰাস্তা, এইটো এইফালে, আৰু সিফালে সেনেকৈ কিছুমানে মানে মাটিৰ নিজৰ পথাৰ যোনখিনি মাটি ধৰক সেনেকৈ চিন কৰি থৈ দিছে আৰু। আৰু ইফালে এনেকৈ বেৰা দি থৈ দিছে, আপোনালোকে দেখিছেনে নাই নাজানো, এইখিনি বেৰা দি মানে এইখিনি খেতি কৰিছে, এতিয়াতো ধান চান নাই ন, তাৰপিছত সেইখিনি জেগাতে কোনোবাই কিবা ৰুইছে চাগে, বান্ধাকবি ফুলকবি ওলকবি এইটো বতৰত সেইবোৰতে চলে। তাৰপিছত সেয়াই ইফালে এনেকৈ এইটো ৰাস্তাটো যি দেখিছে আপোনালোকে এনেকৈ যোৱাটো, ইপিনে ডাইৰেক্ট মথাউৰি ওলাব পাৰি তাতে, চৰি মোৰো মানে অলপমান গাটো ভাল নহয়, কাহ হৈ আছে, কাহ চৰ্দি, গছজোপা তলতে আহিলোঁ পোহৰ মানে। চ' এতিয়া লাহে লাহে দুই এটা মানুহ দেখা পাইছোঁ, চাইকেল লাইকেল লৈ আহি আছে ইয়াৰ পিছফালে, আৰু এয়া ৰাস্তা বিৰাট ধূলি, মানে কি হয় এইখিনি টাইমত মানে গাঁৱত আপোনালোকে যদি আহে দেখিলে গম পাব যে ট্ৰেক্টৰবোৰে মাটি কাটে, মানে জেগাই জেগাই মাটিবোৰ মানে জাক জাক মাটি লাগে, সিহঁতে মানে ট্ৰেক্টৰ দি মানে মাটি দিয়ে, আৰু চব ৰাস্তা একদম বৰবাদ, বৰবাদ মানে অত্যন্ত বৰবাদ, ধূলি আপোনাৰ মোটামুটি এই যে এই বালুবোৰ দেখিছে এই ধূলি কমেও আপুনি 3 ফুট 4 ফুটমান দ, ইমান ধূলি মানে আপুনি বাইকেদি যদি যায় দুজন মানুহ, চলোৱাটো একো নাযায়, কিন্তু পিছফালে যোনটো বহি থাকে তেখেতৰ মানে তেওঁৰ মানে গোটেইখিনি বৰবাদ হৈ যাব, মানে ক'বলৈ গ'লে গোটেই ধূলি হৈ যায়।
আৰু ৰাস্তাকেইটা ৰাস্তাখিনি বহুত বেয়া কৰে মেইন কথা ট্ৰেক্টৰবোৰে মানে কি হয় ট্ৰেক্টৰবোৰে যেতিয়া আহে মানে সিহঁতৰ মাছখিনি মানে ওখ ন চাইডত চকাটো থাকে তো ৰাস্তাটো সিহঁতে এইটো পুৰা পথাৰ ৰাস্তা সমান হৈছে কিন্তু আপোনাৰ যোনটো মেইন এইবোৰ যোনটো ৰাস্তা হয় ন কি কৰে সিহঁতৰ যাওঁতে যাওঁতে মাজৰখিনি লিক হৈ যায় এটা মাজৰখিনি ওখ হৈ থাকে ছাইডখিনি চাপৰ হৈ যায় চ' অন্য গাড়ী আনিব নোৱাৰি আমি মানে ইয়াতে অহা ৰিজনটো হৈছিল মানে আমাৰ বিয়াখন আছে মোৰ দাদাৰে হয় এনেকৈ এইপিনে গ'লে মানে মথাউৰি বহুত শ্বৰ্ট হয় এতিয়া মানে আমি গাড়ী নিব নোৱাৰাৰ কাৰণে আমি ঘূৰি যাব লগা হৈছে এই ট্ৰেক্টৰৰ এই ৰাস্তাৰ এনেকুৱা ডিজাইন কৰি দিয়াৰ কাৰণে উপায় নাই ইপিনে যাব পাৰি সিফালে সৰু থাকোঁতে গৈছিলোঁ বেয়া দৌৰি দৌৰি গৈছিলোঁ অলপ যদি পাৰোঁ আপোনালোকক দেখাবলৈ মই চেষ্টা কৰিম এতিয়া অলপমান টাইম অলপ গেপ ন যাই পেলাই মই ব্ৰাছে কৰা নাই বিচাৰ কৰক যদি ব্ৰাছ চাছ কৰা নাই এইখন স্কুল বাছ আহি আছে ৰখিছে চাগে কোনোবা যাব নেকি নাই মই কি কৈছোঁ ৰাতিপুৱা ডাইৰেক্ট শুই থৈ মুখ ধুবলৈ আহিলোঁ বোলো ওলাই যাওঁ ওলাইলৈ ভাবিছোঁ ৰ এটা ভিডিঅ' বনাই দিওঁ নেকি আপোনালোকক কওঁ গাঁওখন গাঁও অৱশ্যে আহি ভাল লাগে কিন্তু যিমান যি হওক গাঁৱৰ পৰিৱেশ চহৰৰ মাজত থাকোঁ কিমান টেনশ্যনত থাকোঁ অথবা গাঁৱত আহি পেলাই পূৰা ৰিলেক্স একদম মাইণ্ডটো ফ্ৰেছ হৈ যায় কি ক'ম আৰু এতিয়া ঘৰত যাম ব্ৰাছ চাছ কৰি অলপ পিছত যদি পাৰোঁ মই সেইখিনি তাৰপৰা সেইখিনি যাম আমাৰ দেখাম সেইখিনি সেইপিনে ৰাস্তাটো কেনেকুৱা তো চি ইউ আফটাৰ ফিউ মিনিটছ নেকি দিয়ক গোটেই এখন গাড়ীখন যে গ'ল দেখিছেনে একদম ধূলি উৰাই দিছে অৱস্থাই নাই চাওক এই সিপিন্দি আহিছিল এনেকৈ গৈ ধূলি উৰাই দিছে এই সেয়ে দিগদাৰ এই এতিয়া এই এইটো ছিজনত মানে পূৰা ধূলি হয় দেখিছেনে ধূলি গাড়ী আৰু আহি আছে তাৰ আগতে মই ঘৰত সোমাওঁ ব্ৰাছ চাছ কৰি যাওঁ বৰষুণ পেলাই আছে সেইফালেও কুঁৱলি সেইফালেও কুঁৱলি আৰু সিপিনে মানে যোনটো মেইন হাইৱে নেশ্যনেল হাইৱে দেখা নাপায় ৰাতি হ'লে মানে সিপিনে গাড়ীবোৰ যে চাই থাকে লাইটবোৰ মানে সেই গাড়ীৰ লাইটবোৰ দেখিলে গম পায় আৰু সেইটো হাইৱে সিপিনে হাইৱেটো বহুত শ্বৰ্ট হয় চ' এইডাল এডাল বগৰী গছ বগৰী পকিছে আৰু সেইডাল এডাল বগৰী গছ আৰু সিপিনে আৰু এডাল বগৰী গছ এইবিলাক আমি সৰু থাকোঁতে বহুত সৰু আছিল এতিয়া তেতিয়াও লগ পোৱা নাছিলোঁ এতিয়াও লগ নাপাওঁ আৰু এইপিনে কাহ হৈ আছে বগৰী চগৰী খাব নোৱাৰোঁ এই ৰাস্তা দেখিছে ন এই ৰাস্তা সেইদিনা বনোৱা হৈছে এইখিনিলৈকে বনোৱা হৈছে এইখিনি আৰু নাই আগৰ এতিয়াহে হৈছে কত যুগ যুগ আগৰ পৰাই হ'ব যুগ যুগতে ৰাস্তা বহুত বেয়া আছে এতিয়ালৈকে এইখিনিৰে ব্লক বহুৱা হৈছে আৰু এইখিনিৰ পৰা ভাল সিফালে কিন্তু সিফাল চাইডে আকৌ ৰাস্তাটো পিছ কৰা নাই বৰ্তমান মই এনেকৈ চাইকেল মাৰি দৃশ্য উপভোগ কৰি চাইকেল চলাই যাই আছোঁ আৰু আপোনালোকক দেখাই দেখাই যাই আছোঁ কণ্ট্ৰলেই কৰিব নোৱাৰি সিফালে চাইকেলে চলাওঁ নে আপোনালোকক দেখাওঁ মানে অট' ফ'কাছটো অলপ ইফাল ইফাল হৈ আছে ইভিনিঙে হ'ব হ'ল মই শ্বুটটো যে ৰাতিপুৱাই ওলাইছিলোঁ আৰু ইমান টাইম গেপ ল'লোঁ এই অলপ ওলাই গৈছিলোঁ কাম আছিল চ' এতিয়া লাইক দিছ ভিডিঅ' কৰি কৰি যাই আছোঁ আৰু ইপিনে একদম ধূলি বাইক চাইক কিবাকিবি আহি আছে অলপমান আগত এখন দলং আছে সেই দলংখনলৈকে যাবলৈ অলপ চেষ্টা কৰিম যদি একো দিগদাৰি নহয় ৰাস্তাত আৰু এইবোৰ লিক আপোনালোকে দেখিছে ট্ৰেক্টৰে লিক বনাই দিছে মাজৰখিনি ওখ আছো গাড়ী নিব নোৱাৰি বহুত দিগদাৰ হয় আৰু মই এনেকৈ চাইকেলখন অফ ৰোড বনাই দিব লগা হৈছে অৱস্থা নাই আই বিষাই গৈছে একদম এইখন এইবোৰ হৈছে আমাৰ বুঢ়া চাইকেল একদম মানে এইবোৰ কি বুলি ক'ম এতিয়া এইডাল এই এই বম এই গছজোপা আগতে আমি সিপিন দি পথাৰৰ মাজেদি এনেকৈ শ্বৰ্টকাট মাৰিছিলোঁ
আৰু এই ইয়াতে এইবিলাক জায়গাত আপোনাৰ কালভাৰবোৰ থৈ দিয়া আছিলে বহুত বছৰ আগৰ কথা এইবিলাক। আমি যেতিয়া মই যেতিয়া সৰু আছিলোঁ খুৰাদৰ লগত এইবিলাক জেগাত কালভাৰ কিছুমান আছিল আৰু আমি এনেকৈ ফুৰিবলৈ আহিছিলোঁ আৰু এই গছজোপাৰ তলত আমি মানে এইখিনিত চাইকেল চলাইছিলোঁ অহা আছিলোঁ বা খোজকাঢ়ি দৌৰি অহা আছিলোঁ এই সেইটো ৰাস্তা এনেকৈ মানুহবিলাকে ডাইৰেক্ট মানে এনেকৈ মাজেদি আহিলে শ্বৰ্টকাট হৈ যায় আৰু আৰু এইবিলাক দেখিছে এই ট্ৰেক্টৰবিলাকে মাটি কাটে এইখিনি টাইমত যাক মাটি লাগে মাটি দিয়ে আৰু এইবিলাক এই চব ৰাস্তা চিন হৈ গৈ মানে পথাৰৰ মাজত ৰাস্তা হৈ গৈছে ট্ৰেক্টৰ যাতে যাতে আৰু এইবাৰ ধূলি দেখিছেনে নাই ধূলি চাওক আৰু মই এনেকৈ চাইকেল চলাই মাজতে যাই আছোঁ আৰু মজা লাগিছে কিন্তু মজা লাগিছে বহুত দিনৰ মোৰ চাইকেল কমেও মই 4 বছৰমান চাইকেল লৰাই নাই বাইক চলাই আছোঁ আৰু এতিয়া বগৰী গছ চপিনে বগৰী গছ এই ৰাস্তাৰ কাষে কাষে আৰু এই গৰু এতিয়া ঘৰলৈ যাব আৰু অলপ পিছত খুঁটিবোৰ চব ওলাই ওলাই খুলি দিব খুঁটিবোৰ চ' আৰু এনেকৈ কিছুমান পথাৰ ক'ৰবাত মাজে মাজে এনেকৈ মানুহ এই মানুহ আছে এইখিনি নাইয়ে এই এটা দেখিলোঁ দেখাই দিছোঁ আপোনালোকক আৰু আগুৱাই যাবলৈ অলপ চেষ্টা কৰি আছোঁ আগৰ পৰা বহু মানুহ আহি আছে মানুহবিলাকে ঘূৰি ঘূৰি চাই আছে মোক ভাবিছে ইনো কিনো কৰি আছে অলপ দিগদাৰ ভাবিছে আৰু আৰু ধূলি মানে অত্যন্ত ধূলি অত্যন্ত চাইকেল আল্টিমেট মজা আৰু আৰু ইপিনে ছানছেট ইভিনিং ইয়াত আৰু মই কি কৈ আছিলোঁ একচুৱেলি মানুহবোৰ ঘূৰি ঘূৰি চাই ভাবিছে কি কৰি আছে কিন্তু যদি কওঁ বোলো মই ব্লগিং কৰি আছোঁ এতিয়া ব্লগিং বুলি ক'লে সিহঁতক কেনেকৈ বুজাওঁ কি বস্তু ইউটিউব কি হয় চ' বুজি পায় কিছুমান আমাৰ গাঁৱৰ ল'ৰা ছোৱালীবিলাকে বুজি পায় আৰু ইফালে এটা ৰাস্তা আছে ইপিনেদি ওলাব পাৰি হাইৱে আৰু ইফালে মই আহি থকা ৰাস্তাটো মোৰ পিছেদি আৰু মোৰ আগত সেয়া মই যাই আছোঁ এইবোৰ চব বাঁহ বাঁহে বাঁহৰ বাঁহবোৰ নিজে আৰু ইফালে আপোনালোকে যদি দেখাই দিওঁ এয়া এইবোৰ এইটো ছাইড এয়া চব মানে এইটো পুখুৰী এটা আছে এইখিনিত আৰু দলং পালোঁ দলং পাওঁ দলঙৰখিনি দেখাম আপোনালোকক মই দলংখন কাঠৰ দলং হয় দলংখন বহুত দুৰ্বল হৈছে মানে গাড়ী চাড়ি ট্ৰেক্টৰ চাইডে যাবৰ কাৰণে বেলেগে ৰাস্তা ওলাই লৈ আছে কাৰণ সেইখন ওপৰত যদি ট্ৰেক্টৰ যায় ভাঙি যাব মানে আৰু গাড়ী আমাৰ এইবিলাক গাড়ী আহিব নোৱাৰে ৰাস্তাৰ কণ্ডিশ্যনটো দেখিলে চাগে ট্ৰেক্টৰে চব লিক কৰি দিছে চ' গাড়ীবিলাক তলত লাগি যাব এই ঘূৰাই লৈ আহিব লাগে মথৰ ফালে গ'লে তো বাইক চাইক আহিলেও পিছফালে কোনোবা যদি উঠি আহে পিলিয়ন তাক নমাই দিব লগা হয় বোলো তই নাম মই এইখিনি পাৰ কৰি লৈ যাওঁ অৱস্থাই নাই মানে চ' ব্ৰিজখন দেখাই আছোঁ এইখন হৈছে ব্ৰিজ আৰু ইফালেদি এনেকৈ ট্ৰেক্টৰৰ ৰাস্তাটো বনোৱা হৈছে ট্ৰেক্টৰ ইপিনেদি যায় সেই কালভাৰ এৰিয়াৰ মাজত আৰু পানী এনেকৈ বৈ যাই আছে ইপিনেদি আৰু এইটো এইডাল ইয়েছ শিৱলিংগ ইয়াপ আৰু আমি অলপমান ৰাস্তাটো ক্ৰছ কৰিবলৈ চেষ্টা কৰিম অ'কে মাইলষ্টোন লেটছ চি উই কেন ডু ইট অন আৱাৰ একফালে একফালে মোবাইলৰ কেমেৰা একফালে চাইকেল লেটছ ট্ৰাই দিছ পাৰোঁনে নোৱাৰোঁ ইয়াপ আৰে ভাই পাৰিম পাৰিম গুৱাহাটীত ট্ৰেফিকত চলোৱা মানুহ ভাই দলঙৰ ওপৰত ভাঙা দলঙৰ ওপৰত চাইকেল কি বস্তু নে কি কয় ইয়েছ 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 আই ডিড ইট আৰু মানে আগুৱাই যাম আগুৱাই যাই পেলাই গাঁওখন দেখুৱাবলৈ অলপ চেষ্টা কৰিম আপোনালোকক ইফালে না আৰু পিছফালে এইটো কি বুলি কয় হেৰি পুখুৰীটো দেখিছে চাগে ইয়াতে আমাৰ দেউতাহঁতে আগতে যেতিয়া সৰু আছিল দেউতাহঁতে যেতিয়া সৰু আছিল তেতিয়া মানে ইয়াতে মাছ মাৰিব আহিছিল দেউতাহঁতে এতিয়াতে মাছ পাইছেগৈ নোপোৱা নহয় তো মই মাছ মৰা মাছ তাছ এতিয়াতো মাছ ওলোৱা টাইম হৈছে মাছ মৰা দেখাব পাৰিলোঁ হয় কিন্তু কোনো মাৰি থকা নাই আৰু আগেৰে ট্ৰেক্টৰ আহি আছে ধূলি পলিউশ্যন আৰু এইফালেদি 3টা ৰাস্তা 1, 2, 3 আগেদি আহি আছে ট্ৰেক্টৰ চ' মই ছাইড দিব লাগিব ট্ৰেক্টৰখন আহি আছে কাৰণে আৰু ট্ৰেক্টৰখন ইফালেদি ওপৰেদি উঠাই দিছে সেই মাটি লৈ যাই আছে ট্ৰেক্টৰবোৰে আৰু এজন ধূলিয়ে ধূলি ইফালে
ইফালদি এটো রাস্তা এটো রাস্তা যোনটো কৈছে তো পুরা মথাউৰি উঠিব পাৰি আৰু ইফালদি হাইৱে হে রাস্তা ৰাতি হলে গম পায় আৰু ৰাতি হলে গম পায় কি লিখা আছে মহাত্মা গান্ধী ন্যাশনাল ৰুৰেল এমপ্লয়মেন্ট গ্যারান্টি এক্ট ৰুৰেল ডেভেলপমেন্ট গুড গুড ওয়ান মোৰ এখন পেপাৰে আছিল ৰুৰেল ডেভেলপমেন্ট এইবাৰ ছেমিষ্টাৰ পৰীক্ষা এক্সাম দি দিলোঁ কি হয় নাজানো সো এই সুন্দৰ ছানছেট এইটো ইফালে আৰু এয়া মোৰ গাঁও গাঁৱৰ যদি এইটো ভিডিঅ'টো ভাল লাগিছে তেতিয়া লাইক কৰি দিব আৰু চেনেলো ছাবস্ক্ৰাইব কৰিব যাতে অকণো নাপাহৰে বহুত দিনৰ মই ভিডিঅ'টো দিলোঁ তা একচুৱেলি মই ভিডিঅ' মেইন কথা কি হয় কণ্টেণ্ট বহুত ইম্পৰ্টেণ্ট হয় কণ্টেণ্ট যদি কোনোবা মানুহৰ কণ্টেণ্ট নাই বা সেনেকৈ ভিডিঅ' বনাব নোৱাৰি এতিয়া ব্লগাৰ লাইফ বুলি ক'লে আমি মই লাইফষ্টাইল ব্লগ নকৰোঁ বোলে লাইফষ্টাইল ব্লগ কৰিব গ'লে এতিয়া মই কি দেখাম ৰাতিপুৱা উঠিম চাহ খাম বিচনাত কি লৈ গৈ হেৰি গেম খেলিব ধৰিম বজাৰ যাম সেইবোৰ আপোনাৰ ইণ্টাৰেষ্টিং নাপাব চ' মই ক'ৰবাত ট্ৰেভেল কৰিলে বা কিবা কৰিলে মই সেইটো ব্লগ বনাবলৈ চেষ্টা কৰোঁ আপোনাক দেখাবলৈ চেষ্টা কৰোঁ চ' সেনেকুৱা মানে টাইমিং মিনিব লাগিব বোলো ভিডিঅ' বনাব পাৰোঁ চ' সেনেকৈ দিবলৈ আপোনালোকক যাতে চাই ভাল পায় এণ্টাৰটেইন হয় তো সেনেকৈ দিব পাৰিলে ভাল কিন্তু সেইকাৰণে মানে ব্লগ অহা এইকেইদিন মানে মই ভিডিঅ' আপলোড চাপলোড দিয়া নাছিলোঁ চ' আজি মই সেইকাৰণে গাঁওখন দেখাবলৈ গাঁৱত আহিলোঁ যিহেতু গাঁৱৰ ভিডিঅ' এটা দিলোঁ যদি ভিডিঅ'ত ভাল লাগিলে লাইক এটা কৰি দিব আৰু নে লগ পাম নেক্সট ভিডিঅ'ত বাই বাই।